নমস্কাৰ মই প্ৰাৰ্থনা আজি দিনটোলৈ সকলোকে স্বাগতম জনাইছোঁ আজি মোৰ 7 মাহৰ ভাত পিঠা খোৱা নিয়মটো কৰা হ'ব এয়া সকলোৱে এয়া যোৱা যোগাৰ চলাই আছে তাৰ বাবে ভাত পিঠাৰ কাৰণে যিখিনি বস্তু দৰকাৰ সেইখিনি এনেকৈ গোটাই লৈছে সকলোখিনি একেলগে মোৰ লগতে আৰু গোপিনী 7 গৰাকী বহাইছে এয়া বাকীখিনি বায়ে এয়া কৰিব মায়ে মানে পঞ্চমীত দিয়াৰ কাৰণে এইটো বায়ে কৰিছে খাই লাগিলে কি আৰু দেখোঁতে অকণমান কম দেখিব নালাগিব সেইটো কাৰণে দিয়ে খাই মাতি উলি দিব লাগিব ন এতিয়া বাকীকেইজনী দিব উলি দিব লাগিব নে দিব দিয়া
সকলোবোৰ নিয়ম ধুনিয়াকে হৈ গ'ল। এতিয়া ইয়া ভাতৰ কাৰণে যা যোগাৰ চলাই আছে, ইয়া আজি দুপৰীয়া সাজৰ কাৰণে ৰেডি কৰি আছে। এয়া আমি সকলোৱে মিলি এতিয়া ভাত সাজ খাইছোঁ। এয়া যি ভিনদেউ আৰু বায়ে গোটেইখিনি কৰিলে, এনেদৰে ধুনীয়াকৈ দিনটো পাৰ হ'ল। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।